বহুদিনৰ অন্তত বিৰল মহাজাগতিক পৰিঘটনা আজি উপভোগ কৰিলে বিশ্ববাসীয়ে। পৰৱৰ্তী অনুৰূপ সূৰ্যগ্ৰহণৰ বাবে 2044লৈ অপেক্ষা কৰিব লাগিব বুলিও সকলোকে জনাই দিলে বিজ্ঞানীয়ে। কিন্তু আপুনি জানিলে আচৰিত হ'ব, 2016 চনৰে পৰা অসমৰ ৰাজনীতিত বাৰম্বাৰ সংঘটিত হৈছে গ্ৰহণ। বিৰল সূৰ্যগ্ৰহণৰ বাবে বহু বছৰ অপেক্ষা কৰিবলগীয়া হ'ব পাৰে, কিন্তু অসমত বিজেপিৰ উত্থানৰ পিছৰে পৰা ঘনাই সংঘটিত হৈছে ৰাজনৈতিক গ্ৰহণ। ৰাহু কেতুৰ দৰে মুখ মেলি সকলো সহযোগী শক্তিকে গ্ৰাস কৰিছে বিজেপিয়ে। যদি এইখন তালিকা পৰ্যবেক্ষণ কৰা হয়, তেন্তে প্ৰথমে ক'ব লাগিব তিৱা জাতীয় ঐক্যমঞ্চৰ কথা। একালৰ তিৱা সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত স্থানত এই জনজাতীয় শক্তিৰ দুৰ্দান্তভাৱে ৰাজনৈতিক উত্থান ঘটিছিল। ৰমাকান্ত দেউৰীয়ে ক্ৰমে সংগঠিত কৰিছিল তিৱা ৰাইজক, তাৰ পিছতে দলটো বিজেপিৰ মিত্ৰজোঁটত সোমাল। কিন্তু তিৱা ঐক্যমঞ্চক মিত্ৰ কৰি ক্ষান্ত নাথাকিল বিজেপি। ৰমাকান্ত দেউৰী গেৰুৱা অংগবস্ত্ৰ পিন্ধাইহে বিজেপি ক্ষান্ত হ'ল। ফলত তিৱা জাতীয় ঐক্যমঞ্চ নোহোৱা হ'ল, ৰমাকান্তও বিজেপি হ'ল। গোৱালপাৰাকে ধৰি ৰাভা জনজাতীয় এলেকাত আকৌ খোপনি পুতিছিল ৰাভা হাছং ঐক্যমঞ্চৰ। টংকেশ্বৰ ৰাভা নামৰ স্বল্পখ্যাত নেতাজনৰ নেতৃত্বত জনজাতীয় ভোটাৰ একত্ৰিত হৈছিল। জনজাতীয় ভোটৰ ফৰ্মুলাৰে টংকেশ্বৰ ৰাভাই ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰো ক্ষমতা দখল কৰিছিল। কিন্তু বিজেপিয়ে ক্ষমতা দখল কৰাৰ পিছতেই দলটো বিলুপ্ত হ'ল। টংকেশ্বৰ ৰাভাও এক প্ৰকাৰ হৈ পৰিল বিজেপিৰ সদস্য। সৌসিদিনা দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত জনসমৰ্থন লাভ কৰিছিল জিমছায়া পিপলছ পাৰ্টীয়ে। দেউৰী জনজাতিৰ উপ আঞ্চলিক দলটোৱে দিছপুৰৰো অংকত লগাই দিছিল খেলি মেলি। পিছে হ'লে কি হ'ব, জানুৱাৰীত জিমছায়া পিপলছ পাৰ্টীও বিজেপিত বিলীন হৈ গ'ল। এতিয়া দলটোৰ কোনো অস্তিত্ব নাই। মিচিং জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে আনুষ্ঠানিক দাবী নকৰিলেও ধেমাজিত ক্ৰমে শক্তিশালী হৈ পৰিছিল গণশক্তি। দলটোৰ বেনাৰতে এবাৰ বিধানসভালৈ জোনাইৰ পৰা নিৰ্বাচিত হৈছিল ভুৱন পেগু। পিছে সম্প্ৰতি গণশক্তিও অস্তিত্বহীন। ভুৱন পেগু বৰ্তমান বিজেপিৰ বিধায়ক। গণশক্তিৰ আন এজন কৰ্ণধাৰ ৰনুজ পেগু এতিয়াৰ মন্ত্ৰী। অৰ্থাৎ মহাকাশত বলয়গ্ৰাস গ্ৰহণ বিৰল পৰিঘটনা হ'লেও অসমৰ ৰাজনীতিত এতিয়া হৈ পৰিছে সুলভ। তাহানি কংগ্ৰেছৰ সৈতে মিত্ৰ হৈ থাকি বৰুভূমিত বিপিএফে শক্তিশালী কৰিছিল সংগঠন। কিন্তু বিজেপিৰ দিনত সেই প্ৰক্ৰিয়া চলি নাথাকিল। বৰুভূমিৰো আঞ্চলিক শক্তি বিভক্ত হৈ পৰিল। সকলো আঞ্চলিক দলকে গিলি বিজেপিয়ে চলাই আছে এককেন্দ্ৰিক ৰাজনীতি। এই প্ৰক্ৰিয়া চলি থাকিলে অসমৰ ৰাজনীতিও হৈ পৰিব চীনৰ দৰেই একদলীয়। নিউজ ৰিপৰ্ট, বাৰ্তা এনী।